হোটেল বাকীৰ বাবে আন এক সুখবৰ। শীঘ্ৰে মুকলি হ'ব 200 বিছনাযুক্ত চৰকাৰী চিকিৎসালয়। মংগলবাৰে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উদ্বোধন কৰিব চিকিৎসালয়খন। চিকিৎসালয়খনৰ শুভ উদ্বোধনৰ বাবে ব্যাপক প্ৰস্তুতি বিধায়ক শিলাদিত্য দেৱৰ। হয়, মংগলবাৰে হোজাইলৈ আহিব স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে উদ্বোধন কৰিব 200 বিছনাযুক্ত চৰকাৰী চিকিৎসালয়। হোজাই জোৰাপুখুৰী অঞ্চলত মুকলি হ'বলগীয়া হাস্পতালখনৰ কাম চলিছে তীব্ৰ গতিত। চিকিৎসালয় উদ্বোধনী অনুষ্ঠানৰ বাবে চলিছে ব্যাপক প্ৰস্তুতি। হোজাইৰ বিধায়ক শিলাদিত্য দেৱে নিজে পথাৰত নামি নিৰ্দেশনা দিছে পেণ্ডেলকে ধৰি সকলো প্ৰস্তুতিৰ। সৌ সিদিনা আহি গৈছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। এসপ্তাহৰ ভিতৰত ৰাজ্যৰ 2 হেভিৱেট নেতাক আনিব পৰাটো শিলাদিত্য দেৱৰ সফলতা হিচাপে বিবেচনা কৰিছে বিজেপি কৰ্মীয়ে। কিন্তু এইখন চৰকাৰী চিকিৎসালয়ত কি কি সুবিধা পাব ৰাইজে? ডবকা লাইভক কলে হোজাই জিলা স্বাস্থ্য বিভাগৰ জইণ্ট ডাইৰেক্টৰ প্ৰতুল চন্দ্ৰ দাস। হস্পিটেল হ'ব হয় আৰু ইয়াত গোটেইখিনি সুবিধা থাকিব। পৰ্যায়ক্ৰমে ইয়াতে মানে কামবিলাক আৰম্ভ হৈছে। গতিকে এতিয়া অহা মঙলবাৰে মাননীয় স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াই এইখন মুকলি কৰাৰ কথা। তাৰপিছত আমি লাহে লাহে কামবিলাক আৰম্ভ কৰিম আৰু পৰ্যায়ক্ৰমে বিভিন্ন বিষয়ৰ বিভিন্ন বিভাগৰ চিকিৎসক ইয়াতে নিযুক্তি দিয়া হ'ব আৰু গোটেই যিখিনি মানে দৰকাৰী যিখিনি আমাৰ বিভাগ সেইখিনি বিভাগৰ যিখিনি ৰোগী সকলো ৰোগী ইয়াতে ভৱিষ্যতে ইয়াতে চিকিৎসাৰ সুবিধা পাব। অস্থায়ীভাৱে নিযুক্তি দিয়া হোৱা নাই। এতিয়া আমি অস্থায়ীভাৱে আমি ওজাই জিলাৰ বিভিন্ন চিকিৎসালয়ৰ পৰা টেম্পৰাৰীৰে আমি অপইণ্টমেণ্ট দিছোঁ মানে মুকলি কৰাৰ পিছতে তেওঁলোকে অস্থায়ীভাৱে চিকিৎসা সেৱা আগবঢ়াব। হোজাই এফ আৰ ইউৰ ডেপুটি মেনেজাৰ ডাক্তৰ বসুদেৱ মালাকাৰে কলে এইখন হাস্পতাল সম্পূৰ্ণ হ'লে হোজাইৰ ৰাইজ ব্যক্তিগত চিকিৎসালয় যোৱাৰ প্ৰয়োজন নাই। নাভাবোঁ এইখন হস্পিটেল যেতিয়া ফুল ফ্লেজেড হ'ব কমপ্লিট হ'ব, এতিয়ালৈকে কমপ্লিট হোৱা নাই, এটা ইনিচিয়েল ষ্টেজত আছে। যেতিয়া কমপ্লিট হ'ব মই ভাবোঁ হোজাই এজন পেচেণ্টো প্ৰাইভেট হস্পিটেলত যাব নালাগিব। ইয়াত আমাৰ স্বাস্থ্যমন্ত্ৰী মহোদয়ে কোৱা মতে ইয়াত MRIৰ পৰা চিটি স্কেনলৈকে যিখিনি মানে একদম ছুপাৰ স্পেচিয়েলিটিলৈকে ইয়াত থাকিব। গতিকে সেই আমাৰ ধাৰণা যে ইন ফিউচাৰ আজি নহ'লেও এবছৰ পিছত হ'লেও হোজাইৰ পেচেণ্টৰ কাৰণে সেইটো এটা ডাঙৰ সুবিধা হ'ব আৰু ইয়াতে গোটেইখিনি ট্ৰিটমেণ্ট পাব, বাহিৰত যাব লগা নহ'ব। ইফালে 200 বিছনাযুক্ত হাস্পতালখনক বিধায়ক শিলাদিত্য দেৱৰ বিশেষ কৃতিত্ব বুলি দাবী কৰিলে জামাতে উলামা অসমৰ সাধাৰণ সম্পাদক মৌলানা ফকৰুদ্দিন কাছিমীয়ে। মই ডবকা লাইভৰ জৰিয়তে হোজাইবাসীক এটা কথা ক'ব বিচাৰিছোঁ যে MLAৰ কাম হৈছে ৰাইজৰ উন্নয়ন কৰা। আৰু আপোনালোকে নিশ্চয় জানে যে আমাৰ হোজাই সমষ্টিত আমাৰ MLA মহোদয়ৰ সবাতকৈ ডাঙৰ যিটো এচিভমেণ্ট আছে সেইটো আপোনালোকে জানে যে অহা 23 ফেব্ৰুৱাৰীত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই 200-বেডেড হস্পিটেল জোৰাপুখুৰীত শুভাৰম্ভণি কৰিব। মই এটা কথা ক'ব বিচাৰিছোঁ যে আমি বিগত দিনত যে 2জন প্ৰতিনিধি দেখিছোঁ, 2জন প্ৰতিনিধিয়ে প্ৰাইভেট হস্পিটেল নিৰ্মাণ কৰাত, প্ৰাইভেট হস্পিটেল উন্নতিকৰণত, ডেভেলপমেণ্ট কৰাত ব্যস্ত আছিল। কিন্তু আমাৰ বিধায়ক মহোদয়ে অতি কম সময়ৰ ভিতৰত ৰাইজৰ কাৰণে, হোজাইবাসীৰ কাৰণে, হোজাই সমষ্টিৰ কাৰণে আৰু হোজাই ডিষ্ট্ৰিক্টৰ কাৰণে, দুখীয়া মানুহৰ কাৰণে 200-বেডেড হস্পিটেল নিৰ্মাণ কৰি দেখুৱাইছে। এইটো হৈছে আমাৰ MLA মহোদয়ৰ সবাতকৈ ডাঙৰ এচিভমেণ্ট। আৰু লগতে হোজাই সমষ্টিৰ যিমান ৰাস্তা আছিলে প্ৰায় 99% ৰাস্তা তেখেতে নিৰ্মাণ কৰিছে। আমি হোজাইবাসী অতি আনন্দিত আৰু 23 ফেব্ৰুৱাৰী আমাৰ হোজাইবাসীৰ কাৰণে ঐতিহাসিক এটা দিন। সেই দিনত আপোনালোকক মই হোজাই সমষ্টিৰ হৈ আপোনালোকক আমি ইনভাইট কৰিছোঁ যাতে আপোনালোকে দিনৰ 1 বজাত আহি ইয়াত মন্ত্ৰী মহোদয়ে ইয়াত শুভাৰম্ভণি কৰিব, আপোনালোকে অংশগ্ৰহণ কৰে। ধন্যবাদ। ব্যুৰো ৰিপৰ্ট, ডবকা লাইভ।